So hey guys, welcome back to my YouTube channel. So today I am going to Haon Mahar Soto Hopta. So I am going to Tamreswar Mandir, Gureshwar. I mean Gureshwar Napante. So I will see you guys. Boat boat kiki hoi hoi jai thake. So see you in the video too. Have fun with it. পালো নদী না পুখুরী এ বড়িয়া আমার নদী দেখুন
Guys, so guys. এটা পুরা ভক্তৰ ভিৰ একদম বহুত দূৰ লৈকে আছে লাইন চাই লওক দুকপিমান ফটো লওঁ ফটো দুই কপিমান উঠিলোঁ আমি গোটেইকেইটা গ্ৰুপত ফটোটো উঠিলে আৰু যাওঁ আৰু এই কমলে আমাক নোপোৱাকৈ আহি পেলাই আগে আগে ফটো উঠি আছে এইফালে কিমান মানুহ আগে মানুহ চব যাই আছে বৰ্তমান আমি ফটো উঠিলে যাওঁ আৰু হৈ গ'ল সম্পূৰ্ণ পূজা তো আমাৰ বৰ্তমান গোটেইখিনি শেষ চাকি বন্তি গোটেইখিনি জ্বলালোঁ তামৰেশ্বৰ দেৱালয়ত আহি পেলাই বঢ়িয়াকৈ পূজাটো কৰিলোঁ একদম সুকলমে পাৰ মানে পূজাটো কৰিছোঁ ভাল লাগিছে তাৰমানে বৰ বিশেষ টাইম লগা নাই যিহেতু এই নাৰিকলৰ নিচিনা ইমান টাইম লগা নাই গেটটো সোনকালে খুলিছে তো সোনকালে গ'লোঁ বঢ়িয়াকৈ পূজাটো কৰিলোঁ তো এতিয়া আৰু বৰ বিশেষ দেৰি নকৰোঁ বাহিৰত ওলাওঁ চাহ একাপ একাপ খাওঁ তাৰপিছত আৰু ঘৰত যাব লাগে তো বাই বাই গাইছ।